এটা ফৌজি মানুহ বিয়া বাৰু পাতি মাইকী ঘৰ থৈ গৈছে। আজিৰ যুগতহে মোবাইল ওলালে, যেতিয়া যুগততো মোবাইল নাছিলে। নেথাকোঁতে এদিন বাপেকলৈ চিঠি এখন লিখি পেলাই আহিলে ফৌজিটোৱে, মেলটিটোৱে, যে পিতাজী হাম যৌ ঘৰমে ৱাইফ ৰাখা হে চি ৱাইফকো হাম নকৰি কাছাত লৈ যায়। তাৰ মাজতে বাপেকে ইংলিছৰ শব্দটো ৱাইফটো বুজি নাপালে। পঢ়া ল'ৰা এটা সুধিলে যে হেৰি নহয় বোপাই বোলে মেলটি চাকৰি কৰা ল'ৰাটোৱে ৱাইফ বোলা বস্তুটো লৈ যাম গৈছে। ৱাইফ মানে নো কি অকল এই ৰাতি লৈ থকা কম্বলখন অকল বুলি ক'লে। তাৰ বাপেকে ভাবিলে মেলটিটো ৰাতি লোৱা কম্বল ঢেৰ পায়, কামৰ জেগাত ঢেৰ ইচ্যু পায়, তেতিয়াহ'লে ঘৰত থকাখন কি কৰিব নিব লাগিছে। তেতিয়া বাপেকে ৰিটাৰ্ণ লিখি উঠাই দিলে পুতেকলৈ যে বেটা তুমি যৌ ঘৰ মে ৱাইফ ৰাখা হে উচি ৱাইফ কৈ তোমাৰ চোতা ভাই নে দিন ৰাত লেক বিলকুল বৰবাদ কৰি দিলা, তুমি দুচোৱা ৱাইফ কৈ ক'লো। তা অইলত হেৰি কি অইলৰ বোৱাটোৱে হওক দাইলৰ পানীটোপাই হওক বুলি নকয় জানো আজিকালি ছোৱালীবোৰে, কয় নকয়? গতিকে অইল ইণ্ডিয়া এক্সেঞ্জত ডিমাণ্ড দিলে, ডিমাণ্ড দিয়াৰ লগে লগে এক্সেঞ্জত কাঠ কমগে বুলি বাপেকৰ পৰা পইচা 1000 টকা নিলে নহয়। ই যে পাই গ'ল ভাল পাই থকা মালটোকে টাউনত লগ, বুজিছেনে? ভাল পাই থকা মালটোক টাউনত লগ পাই গ'ল, তাৰ পাই লৈ পিনে গোটেই পইচা 1000টো খৰচ কৰি পিনি ভালপোৱা মালটোৰ লগত চেচ। তাৰপিছতে বাপেকে আৰু যেতিয়া ঘূৰি আহিলে, আহি পিনে তেতিয়া বাপেকে সুধিছে গধূলি, হেৰি নহয় বোপাই এক্সেঞ্জত কাট কৰিলি, কলিংটো বোলে কলিং লেটাৰ কেতিয়াকৈ দিব? এমাহমানৰ পিছত দিব, কিন্তু এক্সেঞ্জৰ হিচাপ পইচা 10,000 টকা ঘূৰি দিবলৈ। এতিয়া পুতেক পইচা 10,000 টকা উলিয়াই দিলে, সুধি উলিয়াই দিয়াৰ লগে লগে সি মালকে দাঙি দিলে নহয়, বুজিছেনে? উঠুৱাই আনি পিনি ঘৰ সোমোৱাই দিলে, তেতিয়া ন ছোৱালী চাবলৈ মানুহ ইটোৰ পিছত সিটো অহা যোৱা কৈছে। তেতিয়া বাপেকে কৈছে আমাৰ এই গৰুটোৱে বোলে এক্সেঞ্জত কাট কৰোঁগৈ বুলি পইচা সোপা নিলে, নি পিনি এতিয়া গোটেই এক্সেঞ্জটোকে দাঙি লৈ আনিলে। এতিয়া কলিঙৰ ওপৰত কলিং আহি আছে। কোনোবা এখন চৰকাৰ দিনত মাষ্টৰে চাকৰি দৰমহা পোৱা নাছিলে। তেতিয়া মাষ্টৰজনক ছাত্ৰজনে সুধিলে, ছাৰ বুইডিংখন ক'ৰ পৰা ওলাই ক'ত পৰিছেগৈ? মাষ্টৰটোৱে কৈছে পাটকাই পুবদৈ দি ওলাই সেই ব্ৰহ্মপুৰত পৰিছেগৈ। এসপ্তাহমান পিছত বেলেগ এটা ল'ৰাই আকৌ সুধিলে, ছাৰ বোলে আপুনি সেইদিনা কৈছিলে পাহৰি থাকিলে নহয় ছাৰ, সেই বুইডিংখন ক'ত পৰিছেগৈ বাৰু? মাষ্টৰটোৱে খঙতে কৈ দিলে, হাইট ল'ৰা বোলে হাগত পৰিছে হাগত। এতিয়া চোকা ল'ৰা এটাই ধৰিলে, ছাৰ বোলে আপুনি সেইদিনা পাটকাই দি ওলাই সেই ব্ৰহ্মপুৰত পৰিছে বুলি কৈছিলে, আজি যে আকৌ সাগৰত পৰিছে বুলি কৈছে, কিবা একেখন বুইডিঙে দুঠাইত পৰিব পায় নেকি? তেতিয়া মাষ্টৰটো কৈছে, ধেত ল বোলে বাই বাই সদায় একেটা প্ৰশ্নকে সুধি থাকক, আজি উঠমাহে দৰমহা পোৱা নাই, য'তে মজা ত'তে পেলাই দিম। এতিয়া ডাঙৰ ডাঙৰ অফিচবিলাকত ডাঙৰ ডাঙৰ মানুহৰ ফটো থাকে, যেনে সুভাষ চন্দ্ৰ বসু, মহাত্মা গান্ধী, ইন্দিৰা গান্ধী, যীশু খ্ৰীষ্ট, জৱাহৰলাল নেহৰু, এনেকুৱা মানুহবিলাকৰ ফটো থাকে নে? ডাঙৰ ডাঙৰ অফিচ থাকে থাকে থাকে। তেতিয়া সেই ঠিক তেনেকৈ ল'ৰা এটা ইণ্টাৰভিউ দিবলৈ গ'ল নহয়, ল'ৰাটো সুধিলে হেৰি যে এইজন বোলে আঙুলি টুৱাই থাকে, সুভাষ চন্দ্ৰ বসু এনেকৈ আঙুলি টুৱাই থাকে, তাৰপিছতে মহাত্মা গান্ধীয়ে কুজা মোজাকৈ লাখুতডাল লৈ থাকে, ইন্দিৰা গান্ধীয়ে 5 আঙুলিৰ 7খন দেখুৱাই থৈ দিয়ে, যীশু খ্ৰীষ্ট সদায় এনেকুৱাকৈ থাকে। তেতিয়া ল'ৰাটো সুধিলে হেৰি বোলে তেখেতলোকৰ বিষয় লৈ চমু বিৱৰণী দিয়া বোলে, তেতিয়া কৈছে যে সুভাষ চন্দ্ৰ বসুৱে আঙুলিটোৱাই এইটোৱে কৈছে বোলে হেৰি বোলে হেৰি বোলে হেৰিয়ৰ ঘৰত বোলে এই হিমন্ত বিশ্ব শৰ্মাৰ ঘৰত বোলে ইমান মানুহ ওলোৱা সোমোৱা কৈ আছে, নিশ্চয় তাত চুলাই দিলে মদ পানী পোৱা যায় নেকি? তাৰপিছতে হেৰি মহাত্মা গান্ধী সি বোলে লাখুতডাল লৈ কুজা মোজাকৈ থিয় হৈছে, দামেই হয় অজন্তা দেৱীৰ ঘৰলৈ বটলটো বা বটলত বা কেইটকা লৈ আছে। তাৰ ইন্দিৰা গান্ধীয়ে এই বোলে চিন্তা নকৰিবা বোলে হেৰি বোলে চন্দ্ৰমোহন পাটোৱাৰী ঘৰত বোলে মাত্ৰ বোলে এবটল চুলাইত বোলে 50 টকা লয় বুলি কয়। তাৰ যীশুখ্ৰীষ্ট আজি 4 দিনমান বোলে হেৰি 4 দিনমান আগৰ পৰা ৰূপজ্যোতি কৰ্মত গোটেইডাল খাই বেহুচ হৈ আছে। সৌহিদিনা শহুৰ ঘৰত পৰিলো মোৰ পানী লগা জ্বৰত, খোলালিয়ে বহিছিলে শিতানৰ মূৰত, ভিনি বুলি তেল সানিছিল মোৰে কপালত, ভিনি বুলি তেল সানিছিল মোৰে কপালত, তেতিয়া কেনে লাগিছিল জানানে বাৰু? পাহৰি যাওঁ জানা সঁচাকৈ মাইকী মোৰ সম, পাহৰি যাওঁ জানা সঁচাকৈ মাইকী মোৰ সম, উঠিছিলে বাইক কৰ্পাছত, বাইক মানে মটৰচাইকেল দেই, উঠিছিলে বাইক কৰ্পাছত, ভিনি বুলি মোৰে নোলগত, কাপোৰ মাৰি ধৰিছিলে মোৰে কঁকালত,
বেলেগ মারি টিকিছিলো মই 90 স্পীডত, বেলেগ মারি টিকিছিলো মই 90 স্পীডত, এতিয়া কেনেকুৱা লাগে বাৰু? হা মজা লাগে, মজা ফুল খালি ঐ ফাটি যাও কৰে মোৰে বুকুখন, ঐ চেৰেং চেৰেং মনত পৰে তোমাৰ মুখনি লো, ঐ তেজে দিফালি থাকো মই তোৰে ফটোখন লৈ, গৰম গৰম পকৰি চিঙৰা জেলেপি মিছাকে খোৱালো তো, মই খোলালি চাই ল'ম বাপেকে এটো, খোল খালি ঐ নিমখীয়া নিমখীয়া তোমাৰ চাৱনী, কোনো কেশ চিলিণ্ডৰে তোমাৰ দেহাতি, টাউনতি পালে তোকে যাব পাহৰি, ভাগিনী নেকি লাদে নৰ হে খোলালি নেকি আজ মলৰ, হে জীয়াৰী নেকি ছাদ্দাম হুছেইনৰ, তোমাৰ মোবাইল নাম্বাৰ ভেলু নাই গুৱাহাটী লগে পালো, কণ্টেক্ট নাম্বাৰ লিখি ল'লো ফোন মাৰি মাৰি ভাগৰো মই, কেতিয়াবা চুইচ অফ বুলি কয় কেতিয়াবা নেটৱৰ্ক দি দি হয়, সঁচাকৈ টাউনত থাকিলে ছোৱালীবিলাকে টপিলা ডাঙৰ হয়, দৌপদিনে পাণ্ডৱৰ উপন্যাসীনে ৰামায়ণৰ ফুলনদেৱীনে বেণ্ডেড কুইনৰ, তুমি গাভৰু নে বোৱাৰী খোজে প্ৰতি টপিলা ল'লে কেতিয়াবা মনত পৰে তোমাক, বিশেষকে টপিলা দুটালৈ কেতিয়াবা মনত পৰে তোমাক, বিশেষকে টপিলা দুটালৈ মিনি স্কাৰ্ট পিন্ধিলে ভণ্টি জামে পাগল হৈ, ঐ সঁচাকে মিনি স্কাৰ্ট পিন্ধিলে ভণ্টি জামে পাগল হৈ, বঢ়িয়া বঢ়িয়া বঢ়িয়া, হাই মোক ওলাই মাহৰ গৰম জুলাই মালৰ গৰম চুলাই, খালো যে পেট ফুলাই লাভৰ মূৰত পামগৈ দেখোন মাইকীজনী ধুলাই, লাভৰ মূৰত পামগৈ দেখোন মাইকীজনী ধুলাই, যি মতা গধূলি নোলাই নেখাই নোকে চুলাই, যি মতা গধূলি নোলাই নেখাই নোকে চুলাই, মাইকী তলতীয়া সেইজন ভাই আবেগ ভক্তিৰ মদৰ শক্তি কোনে বুজি পায়, হাই মোক ওলাই মাহৰ গৰম জুলাই মালৰ গৰম চুলাই, খালো যে পেট ফুলাই লাভৰ মূৰত পামগৈ দেখোন মাইকীজনী ধুলাই, ল'ৰা হ'ব হ'ব বুলি ছোৱালী হ'ল সাতজনী, মাক চাই দিয়ে সিহঁতৰ দেহা নহয় জেংখৰি, তাকে লৈ মাকৰ ফুটনি সৰুজনী খোল খালি মিচিকিয়া হাঁহিটি, কিনো আছে মুহিনী মদ গিলাচত জিলিকি থাকে খোলালি প্ৰতি ছবি, হাম কোলাই মাহৰ গৰম জুলাই মালৰ গৰম চুলাই, খালো যে পেট ফুলাই লাভৰ মূৰত পামগৈ দেখোন মাইকীজনী ধুলাই।